গোৱালপাৰ জিলাৰ বৰঝৰা নদীয়াপাৰা অঞ্চলত জণ্ডিচ সদৃশ বেমাৰে ভয়াৱহ ৰূপ ধাৰণ কৰাত এজনৰ পিছত আন এজন লোক মৃত্যুমুখত পৰিব লগা হৈছে। সহযোগী বিধজন সঞ্জীৱ আৰু মই বৰ্তমান সেই অঞ্চলটোৰ মজাই ৰাৱাপাৰা গিলাজাৰী গাঁৱত আছোঁ। সহযোগী বিধজন সঞ্জীৱী দেখুৱাব, এটা দুৰ্ভগীয়া পৰিয়াল দেখুৱাইছোঁ। এই পৰিয়ালটোৰ এগৰাকী আচলতে মহিলা সদস্য যোৱা নিশা মৃত্যুমুখত পৰিব লগা হ'ল। হয়, শংকিত আতংকিত হৈ পৰিছে মানুহবোৰ, কাৰণ প্ৰায় নিতৌ মৰিছে মানুহ। স্থান গোৱালপাৰা জিলাৰ আগিয়া। জণ্ডিচ সদৃশ ৰোগে ভয়াৱহ ৰূপ ধাৰণ কৰিছে অঞ্চলটোত। বৰঝৰা, নদীয়াপাৰা, বামুণডাঙা, মজাইপাৰা আদি গাঁৱত ইজনৰ পিছত সিজন লোক আক্ৰান্ত হৈছে এই ৰোগত। বিগত প্ৰায় দুমাহত 15 লোকৰ মৃত্যু হৈছে। যোৱা এসপ্তাহত মৃত্যু হৈছে 4 লোকৰ। আনকি কম দিনৰ ব্যৱধানত একখন ঘৰৰেই 2 যুৱকৰ মৃত্যু হৈছে। সৰুটাৰ 20 আৰু ডাঙৰটাৰ 25 হ'ল। কেইদিনৰ ভিতৰত ঢুকালে? এক মাহৰ ভিতৰতে ডিচেম্বৰ আৰু জানুৱাৰী। কি হৈছিলে? জণ্ডিচ বেমাৰ হৈছিল। কেইদিন আছিলে? এক সপ্তাহখানি। বুধবাৰে নিশা মৃত্যু হয় ঘিলাঝাৰীৰ ৰিমচু ৰাভা নামৰ মহিলাগৰাকীৰ। আত্মীয়ই জনোৱা মতে চৰ্দি জ্বৰ কাহত আক্ৰান্ত হৈছিল মহিলাগৰাকী। জণ্ডিচৰ লক্ষণো দেখা গৈছিল। চিকিৎসকক নেদেখুৱাকৈ ফাৰ্মাচীৰ পৰা আনি ঔষধ খুৱাইছিল। আপোনালোকে চিকিৎসালয়ত লৈ যোৱা নাই? চিকিৎসালয় যোৱা নাই। চিকিৎসা কৰিছে গাঁৱলীয়া ফাৰ্মাচীৰ পৰা চৰ্দি কাহৰ টেবলেট খুৱাইছিলে। আৰু যোৱা নিশা ৰাতি 2 ঢুকালে আৰু। বহুকেইজন লোক গুৰুতৰ অৱস্থাত গোৱালপাৰা অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন। ইয়াৰে এগৰাকী কিশোৰীক সংকটজনক অৱস্থাত GMCHলৈ প্ৰেৰণ কৰা হয়। বহু লোকৰ শৰীৰত দেখা গৈছে ৰোগৰ প্ৰাৰম্ভিক লক্ষণ, কৰা হৈছে প্ৰাথমিক চিকিৎসা। কিছুমান ঘৰত হৈ আছে, কিছুমান ঘৰত হোৱা নাই, এনেকৈ হৈ আছে। মোৰ 5 হ'ল, মানে ভিতৰি জ্বৰ হৈ থাকে। আজি ডক্টৰৰ পৰা স্লিপ ললোঁ, তাৰপিছত ব্লাড টেষ্ট কৰিলোঁ। ব্লাড টেষ্ট কৰাটো এতিয়ালৈকে ৰিপৰ্টটো পোৱা নাই। প্ৰায় 50-60 মানে এফেক্টেড হৈ আছে, তাৰে 11 আমি অলৰেডি মানে ঢুকাল বুলি বনাইছোঁ। অঞ্চলটোত ৰোগৰ এই ভয়াৱহতা দেখি উদ্বিগ্ন হৈ পৰিছে স্বাস্থ্য বিভাগ। বৃহস্পতিবাৰে অঞ্চলটোত উপস্থিত হ'ল স্বাস্থ্য বিভাগৰ শীৰ্ষ বিষয়াৰ দল। উপস্থিত হ'ল স্বাস্থ্য বিভাগৰ আয়ুক্ত ডাক্তৰ পি অশোকবাবুৰ লগতে ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান অসমৰ মিছন সঞ্চালিকা MS লক্ষ্মীপ্ৰিয়া। বুজ ল'লে পৰিস্থিতিৰ, কিন্তু সংবাদ মাধ্যমৰ আগত কোনো মন্তব্য নকৰিলে শীৰ্ষ বিষয়া দুজনে। কিন্তু কেনেকৈ আৰু কিয় হৈছে এই ৰোগ? মূলতঃ দূষিত পানী খোৱাৰ বাবেই এই ৰোগে মহামাৰী ৰূপ ধাৰণ কৰা বুলি সন্দেহ কৰিছে স্বাস্থ্য বিভাগে। 5-6 গাঁৱত নাই খোৱা পানীৰ সুব্যৱস্থা। কেঁচা কুঁৱাৰ দূষিত পানী খাবলগীয়া হৈছে ৰাইজে। জনস্বাস্থ্য বিভাগৰ কোনো আঁচনি নাই অঞ্চলটোত, যাৰ বাবে এই ভয়াৱহ পৰিস্থিতি। আমাৰ গাঁওখন নদীয়াপাৰা, গোৱালপাৰা ডিষ্ট্ৰিক্ট। পানী মানে আমি এনেকুৱা কুঁৱা, মানে এনেকুৱা আমাৰ ছিজনত পানী শুকাই যায়। খোৱা পানী মানে বেয়া শুকাই যায়, কাপোৰ কানি ধুবলৈ খাবলৈ পানী নহয়, বেয়া পানী দি গা ধুব লাগে। আপোনালোকে দেখা পাইছে পানী শুকাই যায়, আমাৰ পাইপ আছে কিন্তু পানী নোলায়। ভিডিঅ' জাৰ্নেলিষ্ট সঞ্জীৱৰ সৈতে গোৱালপাৰাৰ পৰা ৰচিদুল হুছেইনৰ ৰিপৰ্ট, NK TV।